Hello, my subscribers. How are you? Nice to see you guys. As I said, I'm not missing you. Instagram, don't miss me. YouTube, channel, hello. Hello, guys. Today, college or desert for a video. I mean, start going slow. Even though I'm not tell you about slow report. Hello. Video korte mane guide ahi rokore so heri voice to bhalke khuna pa nasile eta he babe voice record korisu aru guys function kotha nu ki kom no so function mane patise kintu aji data rutaman bazar alochona to hoise no hoy so ahagale loi fix koi dile function to so enike hole kenike hobo no moi gan gam bole asile kintu gan gam na palo karon ekuri hasile ne kenike gan gam to So, finally, Goyasu college. So, as he has a visit down of San Goyasu. I'm going to go to the college. So, you have to do this? No, I don't know. So, I don't know. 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 I don't মিঠাই নামৰ এই কোনি এটা আছে সিংৰ এটা আছে লৈ যোৱা এ লাজু লাগিছ খাই লৈ খাই লৈ আৰু গাইজ এইফালে হৈছে সঞ্জীৱ দা জুনিয়ৰ জমিন আৰু তেখেতো গান গাব আহিলে আৰু এতিয়া ধুনিয়াকে তেখেতো গান অলপ শুনু আৰু তেখেতে ইয়াতে পঢ়ি আছে দে সৰাবেই মহাবিদ্যালয়তে Yeah.
কিটো আৰু গাইজ এইফালে ফাংচনৰ মাজতে মই এইফালে বাণিজ্য মেলা চাব আহিলোঁ কাৰণ ওচৰতে আছিল না বাণিজ্য মেলাখন চ' সেইবাবে চাব আহিলোঁ তো চাওক কি কি ওলাইছে এইফালে আছে চাদৰ মেখেলা আৰু গামোচা কিবা কিবি আৰু এইফালে ছোৱালী মানুহৰ বস্তু আৰু এইফালে খোৱা বোৱা গাইজ ফাইনেলি মানে মই ঘৰলৈ আহিলোঁ এতিয়া স্কুটিখন লগৰ এটা থৈ দিলোঁ ৰাস্তাটো এনেকুৱা কাৰণে এতিয়া ধুনীয়াকৈ ঘৰলৈ আহিলোঁ মানে মোৰ নবৌ ক'ৰবাত ঘৰলৈ যায় মানে কৰিলে তো আহি গ'লোঁ আৰু এইখিনি আহোঁতে ভিডিঅ' নবনালোঁ চ' এতিয়া যাওঁ এতিয়া ঘৰত যাই কিনে ধুনীয়াকৈ ভাত পানী খাই গৈ তাৰপিছত নবৌ থ'বলৈ যাওঁ চ' গাইজ ফাইনেলি পালোঁ আহি ঘৰৰ হ'ল সময় অহা আৰু মাথাটো অলপ বিষাই আছিলে যে চ' সেইবাবে মানে ভিডিঅ' নকৰিলোঁ আৰু ধুনীয়াকৈ জালুকৰ চাহ অলপ খাই ল'লোঁ মায়ে ধুনীয়াকৈ বনাই দিলে আৰু নবৌক থৈ গৈ আহিলোঁ চ' গাইজ ভিডিঅ'টো কেনে পালে বেছি বনাবই নাপালোঁ কাৰণ আপোনালোকক কৈছোঁৱে ন চ' সেইফালে মই নবৌক থ'ব যাবলগীয়া হ'লে লগতে মানে আজি কেইটামান বাজাত হেৰি হৈছিলে ৰ চ' আজি মানে আলোচনা হৈছে হা তাৰপিছত কালিলৈ প্ৰগ্ৰামটো পাতিলে মানে এনেকৈ কেনেকৈ হ'ব কওকচোন কোনো একো এটা ভালকৈ শিকিব নাপালে চ' কি হ'ল নাজানিলোঁ ভালকৈ চ' কাৰণ মই গুচি আহিলোঁ ন ত' আপোনালোকক দেখাবই নাপালোঁ তো যিয়ে নহওক চাগে ভালে কুশলে গৈছে চাগে নাজানো ভিডিঅ'টো কেনেকুৱা লাগিল খালি জনাব বহুত দিনৰ পৰা আনিলোঁ কিন্তু ইমান স্পেচিয়েল নহ'ল চাগে ন ত' বেছি দীঘলেও সেইবাবে নকৰিলোঁ ভিডিঅ'টো শ্বৰ্ট কৰি দিলোঁ মই আৰু গাইজ এই মই যে কৈছিলোঁ আমাৰ এইবোৰ বুলি ত' সেইজনী আমাৰ গাঁৱৰ হয় ত' চিষ্টাৰ হয় ভিডিঅ'টো ইমানতে বাই বাই দিলোঁ দিয়া হ'ব দিয়া